নমস্কাৰ, মই মনোজ বুঢ়াগোহাঁই। মনোজ বুঢ়াগোহাঁই ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মই মোৰ গাহৰি পালনৰ কিছু কথা আপোনালোকক জনাবলৈ লৈছোঁ। মই গোলাঘাট জিলা গাহৰিবালক সন্থাৰ যিটো ট্ৰেইনিং হৈছিলে তাত দেৱৰাজ স্বৰ্গীয়দেৱে কিছু কথা এদিনীয়া ট্ৰেইনিং ওপৰত কৈছিলে, সেইখিনিকে মই ভিডিঅ' কৰি থৈছিলোঁ। আৰু তাত তেখেতে এইটো কথা কৈছিলে যে এখন গাহৰি পাম কৰিবলৈ হ'লে পাৰ্মিশ্যন কেনেকৈ ল'ব লাগিব, ক'ৰ পৰা পাৰ্মিশ্যন আনিব লাগিব, তাত কি লিখাব লাগিব, কিমান টকা মাননি দিব লাগিব, আৰু কাক কাক লগ কৰিব লাগিব, আৰু এখন উলিয়ালে কি প্ৰফিট হ'ব, এই কথাখিনি সকলো তেখেতে কৈছে। এই ভিডিঅ'ৰ ওপৰত মই কৈ থৈছোঁ, আপোনালোকে চাব। আৰু গোটেই সম্পূৰ্ণ ট্ৰেইনিংটো মোৰ ওচৰত ভিডিঅ' কৰা আছে, যদি আপোনালোকে বিচাৰে নেক্সট ভিডিঅ'টো তেতিয়া আপোনালোকে কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। লাইক এটা দি দিলে মই উৎসাহ পাম। য়ৰ্কশ্বায়াৰ ক্ৰছব্ৰিড বা F1 পোৱালি বা পিয়'ৰ লাগে তেতিয়াহ'লে আপোনালোকে মোৰ নাম্বাৰটো স্ক্ৰীনত দি দিম, যোগাযোগ কৰিব। আপুনি গাহৰি পালন কৰি নিজকে স্বাৱলম্বী কৰাৰ উপৰিও গাঁওখনৰ আন 10জনক আপুনি এক বাট দেখুৱাই লৈ গৈছে আৰু এই কাৰ্যত আমাৰ কোনো আপত্তি নাই। এই বাক্যহাৰি আপোনালোকে সেই লোকেল মেনখনৰ তলত তেখেতে লিখি দিয়ক, তেতিয়া তেওঁৰ বাবে কামখিনি সহজ হৈ পৰিব। ট্ৰেড লাইচেঞ্চ এখন উলিয়াব লাগিব, সদায় আপোনালোকে ট্ৰেড লাইচেঞ্চ এখন উলিয়াব লাগিব। ট্ৰেড লাইচেঞ্চখন ক'ৰ পৰা ওলাব? আপোনালোকৰ গাঁও পঞ্চায়ত, আপোনালোকৰ GP গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট ছেক্ৰেটেৰীৰ পৰা ওলাব। আপোনাৰ প্ৰেচিডেণ্ট ছেক্ৰেটেৰী যিকোনো এজনৰ হাততে আমাৰ কি হয় এই ট্ৰেড লাইচেঞ্চখনৰ কপি থাকে, তেওঁলোকে সেই বহীখনৰ পৰা সেইটো কাটি পিনে আপোনালোকৰ নামত এইটো জাৰি কৰি দিব। ট্ৰেড লাইচেঞ্চখনৰ কিন্তু এটা ব্যক্তি ম্যাদ আছে, ম্যাদটো কি হ'ল 1 এপ্ৰিলৰ পৰা আৰম্ভ হয় এইখন কাগজ আৰু ক'লৈকে থাকে 31 মাৰ্চলৈকে ইয়াৰ আয়ুসকাল থাকে, 31 মাৰ্চলৈকে। আৰু ট্ৰেড লাইচেঞ্চখন কেতিয়াও নিজৰ নামত নবনায়, ট্ৰেড লাইচেঞ্চখন সদায় আপোনাৰ গঁৰালটোৰ এটা নাম দি ল'ব। ট্ৰেড লাইচেঞ্চখনত প্ৰথম আপোনালোকৰ নাম বুলি লিখা থাকিব, নামৰ জেগাত আপোনালোকে সদায় নিজৰ ফাৰ্মখনৰ এটা নাম দি ল'ব, সেই নামটো হ'ব লাগিব। আজি মোৰ যেনেকৈ মই গোটেই মোৰ লাইচেঞ্চবিলাক চৰকাৰী ফাৰ্মৰ নামত মোৰ বনোৱা আছে, মোৰ বেংক একাউণ্টলৈকে সেই একেটাই নাম হ'ব লাগিব। সেইখন আমাৰ ক'ত লিখা থাকিব? ট্ৰেড লাইচেঞ্চত লিখা থাকিব। তাৰ তলত নামৰ তলত এষাৰি লিখা থাকে যে কেয়াৰ অফ বা ফাদাৰ বা মাদাৰ আপোনালোকৰ কোন হয়। আপোনালোকে ফাদাৰ মাদাৰখিনি কটোৱাই কেয়াৰ অফত আপোনাৰ নামটো লিখি ল'ব, তেতিয়াহে গম পাব যে এই ফাৰ্মখনৰ মালিক এখেত। আপোনালোকে আপোনাৰ ফাৰ্মখনৰ নামটো প্ৰথমে লিখিব, 2 নম্বৰত আপোনাৰ নামটো লিখিব। আৰু এতিয়া কথা এটা আছে যে ট্ৰেড লাইচেঞ্চখনৰ যিটো মাননি সেইটো ব্যৱসায় সাপেক্ষে বেলেগ বেলেগ। আমি যিহেতু কৃষিৰ লগত কৰিছোঁ, কৃষিৰ যিখন আমাৰ ট্ৰেড লাইচেঞ্চ সেইখন আপোনালোকে ক'ব 500 টকীয়াখনহে দেখুৱাই দিব, কিন্তু আপোনালোকে ক'লে নহ'ব, আপোনালোকে সেই বস্তুটো লিখাব লাগিব। কিহত লিখাব? তাত এটা বিৱৰণী বুলি কলম থাকিব, বিৱৰণী বা ডেছক্ৰিপশ্যন বুলি কলম থাকিব, তাত আপোনালোকে এষাৰী বাক্য লিখাব লাগিব। কৃষিভিত্তিক আমাৰ গাহৰি পাম কি লিখাব আপোনালোকে বিৱৰণী? কৃষিভিত্তিক গাহৰি পাম। এই কথাষাৰ কিয় লিখাব লাগিব? আপোনালোকে যদি অকল গাহৰি পাম বুলি লিখায় আমাৰ কি হৈছে, যেতিয়া আমাক উদ্বোধন বিষয়াই জনাইছে যে গাহৰি ব্যৱসায়টো মানে সম্পূৰ্ণ কৃষি বুলি ধৰা নহয়, সম্পূৰ্ণ কৃষি বুলি ধৰা নহয়, আমাৰ এলাইড এগ্ৰী বুলি কোৱা হয়। এইটো আজি যদি ধান খেতি কৰিছে সেইটো সম্পূৰ্ণ খেতি বুলি কোৱা হয়, কিন্তু আমাৰ গাহৰি যিটো উদ্যোগ সেইটো এলাইড এগ্ৰী মানে তাৰে এটা অংশহে বুলি ধৰা হয়। সেইবাবে আপোনালোকে যদি কৃষিভিত্তিক গাহৰি পাম বুলি লিখাই নলয় তেতিয়া কেতিয়াবা পাছলৈ আপোনালোকে যেতিয়া আপোনাৰ কামখনৰ হিচাপ এটা দাখিল কৰিবলগীয়া হয় তেতিয়া আপোনালোকৰ কিন্তু 2 টকা কেতিয়াবা ইনকাম টেক্সক আগ খাই যাব পাৰে। কিন্তু আপোনালোকক সকলোকে জনাব বিচাৰোঁ যে আপুনি যদি আজি এটা গাহৰি পোৱালি বা ডাঙৰ গাহৰি এটা বিক্ৰী কৰিছে তাৰ বিনিময়ত আপুনি চৰকাৰক 1 টকাও কৰ দিবলগীয়া নহয়, দিব নালাগে আপোনালোকে।